লাচিত বৰফুকন। প্ৰতিজন অসমীয়াৰ প্ৰেৰণা, স্বাভিমান আৰু সীমাহীন দেশপ্ৰেমৰ ভোগজোৰাৰে তুমি বীৰ যোদ্ধা লাচিত বৰফুকন। স্বদেশ আৰু স্বজাতিৰ ৰক্ষা কবচ হ'বলৈ যেন তোমাৰ জন্ম। যিকোনো মূল্যৰ বিনিময়ত বিদেশী মুক্ত অসম হওক, যেনিবা হেজাৰখন ৱাটাৰলু অথবা শৰাইঘাটৰ যুদ্ধ তোমাৰ জীৱনৰ পণ আৰু ৰং। শৰীৰৰ শেষ বিন্দু তেজ থকালৈকে শত্ৰুৰ বিৰুদ্ধে যুঁজিম, সেয়া তোমাৰ জীৱন দৰ্শন। যদি ভৰিৰ তলৰ মাটিৰ স্বাধীনতা নাথাকে, মই অসমীয়া নহয়, বীৰ লাচিত নহওঁ। সেয়া যেন তোমাৰ তেজৰ নিনাদিত গান। সেয়ে বীৰ লাচিত মানে প্ৰতিজন অসমীয়াৰ বুকুৱে বুকুৱে সেউজ সোণোৱালী দাস্তান। মাটি, পানী, স্বাধীনতা আৰু দেশপ্ৰেমৰ উদাত্ত গান।